বৰ্তমান দিবং গাঁৱৰ ভিতৰত আৰু এই ধুনীয়া ঠাইখন আপোনালোককো দেখুৱাওঁ গাঁওখন। এয়া গৰম গৰম চাহ পুৰি কেনেকুৱা লাগিছে? মজা মজা। তো এতিয়া ওলালোঁ আমি আৰু এতিয়া যাম আমি ক'ত যাম? অ'কে, আমি এতিয়া গৈ আছোঁ দিবং আৰু মই নিজে আজি চেল্ফ ড্ৰাইভ কৰি পেলাই গৈ আছোঁ। মানে কি হ'ল, এতিয়া ৰাতিপুৱা চাহ পুৰি পৰঠা খাই পেলাই ওলাই আহিছিলোঁ যে অহাৰ পিছতে মানে আমাৰ চিনাকি এজনে তেখেতে ক'লে যে আপুনি কেনেকৈ যাব, ক'লোঁ যে এনেকৈ পাব্লিক ট্ৰান্সপৰ্টে হেৰি কৰিম বোলে, নালাগে আপুনি গাড়ী লৈ লওক বোলে। তাৰপিছত তেখেতে যেনিবা আমাক গাড়ীখন আহি পেলাই দি থৈ গৈছে। ট্ৰাকখন গৈ লওঁ। চ' তেখেতে আহি পেলাই মানে মোৰ ভিডিঅ' চাই থাকে ৰেগুলাৰ, ভাল পায় আৰু UBVlogs ফেভৰেট। তো ক'লে গাড়ীখনকে লৈ যাওঁ। চ' তেখেতক মানে মই নামটো নলওঁ, এতিয়া নামটো ল'বলৈ মানা কৰিছে। চ' বহুত বহুত ধন্যবাদ, থেংক ইউ ছ' মাছ। আপুনি যে ইমানখিনি সহায় কৰিছে আৰু গাড়ীখন যে দি পঠিয়ালে, চ' সেইখিনি আপোনালোকৰ মৰম। চ' আজি এতিয়া গৈ আছোঁ দিবঙলৈ। চ' ব্লগটো আৰম্ভ কৰিছোঁ। হে গাইজ, হোৱাটছ আপ এণ্ড ৱেলকাম টু মাই চেনেল UBVlogs। চ' ব'লক এতিয়া যাওঁ। সেইটো কাৰণে মানে কি হয়, ৰাস্তাটো মানে খোৱা মতে মানে ভাগি থাকে বোলে, সৰু সৰু ট্ৰাকবোৰ যায়। অকণমান লাহে লাহে সাৱধানে চলাব লাগিব। কিন্তু জেগাটো ধুনীয়া আৰু এটা গাঁও পৰিৱেশ যে, আৰু ধুনীয়া মানে সেউজীয়া গছ গছনি একদম পুৰা আছাম টাইপ হাউচ। তাৰপিছত আপোনাৰ চাংঘৰো আছে ক'ৰবাত ডাঙৰ। আৰু আমি এতিয়া গৈ আছোঁ বৰ্তমান দিবং গাঁৱৰ ভিতৰত আৰু এই ধুনীয়া ঠাইখন আপোনালোককো দেখুৱাওঁ অকণমান। গাঁৱৰ পৰিৱেশটো দেখুৱাওঁ, গাঁৱৰ মানুহখিনিৰ লগত অকণমান চিনাকি হওঁগৈ। আমাৰ লগত আৰু এজন ইয়াৰে স্থানীয় বাসিন্দা তেখেত গৈ আছে। মই এবাৰ তেখেতৰ লগতো চিনাকি কৰাই দিওঁ। এবাৰ এইপিনে আহিব, নামটো কৈ দিব আপোনাৰ? জং মাছে। চ' তেখেতক আমি বৌদ্ধ বিহাৰতে পালোঁ, দিবং মনেষ্ট্ৰীত। চ' ইয়াৰে আপুনি ইয়াতে থাকে ন? ইয়াতে থাকে। তেখেতে আমাক এতিয়া মানুহৰ ঘৰলৈ লৈ গৈছে। চ' এতিয়া যাওঁ, ওলালোঁ। এতিয়া আমি ঘৰত মানে অলপ কথা চথা পাতিলোঁ তেখেতৰ লগত, মানে টিচাৰ হয়। আৰু এতিয়া বাজিলে প্ৰায় 1টা। বহুত ৰ'দ আজি, যথেষ্ট গৰম আৰু মানে আৰু হিউমিডিটিটো বেছি আছে। বুঢ়ীদিহিং নদী আৰু সেইটো চাইডে মানে আপোনাৰ অৰুণাচল পৰে, তাৰপিছত মুংলাং পৰে আৰু এইপিনে মনেষ্ট্ৰী ফাকিয়াল গাঁও বুলি কয় এখন। জেগাখিনি দেখুৱাইছোঁ, কেনেকুৱা পাইছে আপোনালোকে জনাব নিশ্চয়। আৰু যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰি দিব। আৰু ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই সোনকালে ফ'ল' কৰি লওক। আইডিটো তলত আহি আছে ইনষ্টাগ্ৰামত, ফ'ল' কৰি ল'ব পাৰিব, গোটেই ডিটেইলছখিনি পাই যাব। আগৰ ষ্টাইলৰ চাংঘৰ, একদম ঠাণ্ডা কিন্তু দেই। হয় পুৰা ঘৰটো চাংঘৰৰ, আৰু এইটো হ'ল আপোনাৰ এটা মনেষ্ট্ৰী, মানে প্ৰায় 200-250 বছৰ পুৰণা। মই লাইটটো হয়তো কম হ'ব লৈ আছোঁ। বৰফাকিয়াল মনেষ্ট্ৰীৰ পৰা ওলাই এতিয়া আমি এতিয়া যাওঁ আমাৰ থকা ঠাইখনলৈ, মানে মাৰ্ঘেৰিটা টাউনলৈ। আপোনাৰ 3টা
দেখিলোঁ ভাল লাগিছে জোকাৰিব নালাগে আৰু এতিয়া লাগিছে ভৰালোঁ অকণমান গাড়ীখনত আৰু তেখেতক মানে মই এতিয়া কি বুলি ধন্যবাদ দিম আজি গাড়ীখন দি দিছে চ' এইটো চব আপোনালোকৰ এটা মৰম আৰু এটা বিশ্বাস এটা আছে সেইটো কাৰণে আজি হয়তো মই আজি ইমানখিনি পাইছোঁহি আৰু আপোনালোকে গাড়ীখন দি দিছে মই ভাবিব নোৱাৰোঁ মানে কি বুলিকে ধন্যবাদ দিম আৰু যিয়ে নহওক এটা বিশ্বাস কোন মানুহে দিবনো তেনেকৈ কিন্তু এটা বিশ্বাস এটা মৰম এটা আছে এটা ভালপোৱা এটা আছে চ' সেইটো কাৰণে আপোনালোকে দিছে চ' সেইখিনি আপোনালোকৰ মৰমখিনি সদায় ৰাখিবলৈ চেষ্টা কৰিম আৰু এনেকৈ ধুনীয়া ধুনীয়া এণ্টাৰটেইনমেণ্ট ভিডিঅ' দি যাবলৈ চেষ্টা কৰিম এতিয়া আকৌ কাইলৈ আমাৰ এটা জেগাত যাবলৈ আছে আজি মই মানে ইয়াত যেতিয়া আহিছোঁ না আহোঁতে ভান্তে তাত ভাবি আছিলোঁ যে ইয়াত একচুৱেলি পাথৰ পায় পাথৰ মানে বাখৰ দিয়ে সেইটো মানে বহুত লাভ হয় মানে এই যিকোনো ধৰক এইটো বিশ্বাসৰ ওপৰত কথা আপুনি কিমান মানে চ' মই ভাবিছিলোঁহে কিন্তু মোৰ সেইটো বস্তুটো আজি পূৰা হৈ গৈছে কি ক'ম আৰু সেইখিনি আপোনালোকৰ কাৰণে ইয়াত আহিবলৈ পালোঁ আপোনালোকৰ ইউটিউবৰ কাৰণেই আহিবলৈ পালোঁ ইউটিউবৰ জৰিয়ে ইয়াত আজি ইমানখিনি আগত আগবাঢ়িছোঁ চ' সকলোকে ধন্যবাদ একদম দিলছে লাইক আৰু ভিডিঅ' কিন্তু পুৰা দিলছে বনাই দেই একদম চবে লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু ৰাইট মই আৰু এটা কথা ক'বলৈ পাহৰিলোৱে আপোনালোকে ভাল কমেণ্ট কৰক আৰু সেই কমেণ্টখিনি মই ৰেণ্ডমলি পিক কৰিম ইউনিক কমেণ্ট হ'ব লাগিব আৰু সেই কমেণ্টকেইটা মই মোৰ ভিডিঅ'ত দেখুৱাম লাষ্টত দেখুৱাম যাৰ ইউনিক হ'ব চ' চবে কমেণ্ট কৰক যিমান পাৰে আৰু আপোনালোকৰ কমেণ্টখিনি মই দেখুৱাম সেইপিনে কি ছাগলীটোৱে মানে কষ্ট কৰি আছিলে পাতকেইটা খাবলৈ আচ্ছা তুমি সহজ কৰি দিছা মানে এইকেইটা খাই শেষ কৰিলে এইটোহে ভাল পায় হেল্ল' পাটনা বেয়া পাটনা সেইটো নাই এইটো কেইবাটা খাব আমি ছাগলীয়ে লাঞ্চ কৰিলে আমি লাঞ্চ কৰা নাই এতিয়া ভোক যেতিয়া লাগিছে আৰু লাঞ্চ কৰোঁগৈ ব'লা চ' বৰ্তমান বাজিছে এতিয়া 6:30 আৰু মই আছোঁ মাৰ্ঘেৰিটাত আৰু মাৰ্ঘেৰিটাত আহিলে এজন আমাৰ ইয়াৰে বাসিন্দা নামটো কৈ দিওঁ বিকি শৰ্মা তেখেত মানে কেনেকৈ যে আহিলে মই গম নাপাওঁ মই একো আপডেট দিয়া নাছিলোঁ বোলে ৰাস্তাত দেখা পালে তাৰপিছত গম পালে আৰু এটা ধুনীয়া চাই এটা উপহাৰ এটা লৈ আনিছে চ' বিকি শৰ্মাক মই বহুত ধন্যবাদ আৰু ইমান আহিছে যে সেইটো মৰমটো দিছে সেইটো কাৰণে বহুত আমাক দাদাকে মাৰ্কেটত লগ পাই বহুত ভাল লাগিছে থেংক ইউ ছ' মাছ কালি মানে কি হ'ল আমাৰ দিনটোত মানে বহুত ঘূৰি মেলি ভাগৰ লাগিলে চব ভাত চাত খাই অকণমান আৰাম কৰিলোঁ আৰাম কৰাৰ পিছত আৰু ব্লগ নকৰিলোঁ তো আজি নেক্সট ডে আমি আহিলোঁ এতিয়া মুংলাং খামটি বুদ্ধিষ্ট মনেষ্ট্ৰীত আহিছোঁ আৰু ইয়াত ক'ত আছে আপোনালোকে কমেণ্ট কৰি জনাওক যদি আপোনালোকে জানে মুংলাং মনেষ্ট্ৰী আছে চ' ক'ত আছে জনাওক আৰু এতিয়া আহিছোঁ ইয়াৰ গোটেই ভিতৰৰ পৰিৱেশখিনি আপোনালোকক দেখুৱাওঁ চ' এটা ধুনীয়া পৰিৱেশ একদম মজা আৰু ভিতৰলৈ যাওঁ আৰু আপোনালোককো দেখুৱাওঁ ব'লক আৰু ইয়াত চব কিমান পমেডিয়ান আছে এগাল পমেডিয়ান গোটেই সেই চব গোটেই পমেডিয়ানে ভৰ্তি কষ্ট পাওঁ আলহী চাব লাগে অনুষ্ঠান বনাব লাগে কুকুৰ মেকুৰী ষাঠি 70টা আছে চাব লাগে ৰাতিপুৱা গধূলি নিজৰ পূজা পাতল আছে আকৌ পূজা পাতল চলাই যাব মইতো এই কিবা বিকাশ চেত্ৰী মই কৈছোঁ তাহাঁতি ইউটিউবাৰ হ'লে নহ'ব নহয় আজিকালি এডুকেটেড হ'ব লাগে ভাষাটো ধুনীয়াকৈ কওক ময়ো ধুনীয়াকৈ উত্তৰটো দিবলৈ পাৰিম নালাগে এই গ'ল কিমান মই মাতিছিলোঁ বিকাশক আহিম বুলি অহা নাই কি হেৰিলৈ গ'ল কামাখ্যালৈ কি আছে
কামাখ্যাৰ পৰা হেৰিলৈ গৈছে কন্যাকুমাৰীলৈ গৈছে মই এতিয়া গোটেইখিনি চোৱা চিতা কৰি আছোঁ ইয়াত আহি মই কৈছোঁ ইয়াত থাকি ইয়াৰ পৰা নামখন যাওঁ 5-5 দিন এবাৰ শান্তি বাবা তাত মন্দিৰ বনাই তাৰপিছতে মনেষ্ট্ৰী বুদ্ধি মনেষ্ট্ৰী আৰু এই ভান্তিৰ লগত আমি এতিয়া কথা পাতিলোঁ ইয়াত আপোনালোককো ক্লিপখিনি দেখুৱালোঁ অলপ ভাল লাগিলে তেখেতক লগ পাই আৰু মানে বহুত পজিটিভ আৰু পজিটিভ এনাৰ্জি আহিছে আৰু ইয়াত আহিলে আপোনালোকে পাথৰ মানে দিয়ে তেখেতে পাথৰ ধৰণ মানে হেৰি কৰিব পাৰিব মই আপোনালোকক দেখুৱাই দিছোঁ এয়া এনেকুৱা গোল পাথৰ দিয়ে এয়া আপোনালোকে ধাৰণ কৰিব পাৰিব এটা বিশ্বাস এটা আছে চবৰে চ' এইখিনি ধাৰণ কৰিব পাৰিব আৰু ইয়াত আহিলে আপোনালোকে ষ্টে কৰিব পাৰে মানে থাকিব পাৰে তাৰ কোনো চাৰ্জ নলয় তেখেতে কোৱা মতে চ' এতিয়া আপোনাক আৰু অলপ দেখুৱাব ওলাই আহিলোঁ এতিয়া আৰু অকণমান বাহিৰত যাম আৰু মানে কি হ'ল ওলাই আহোঁতে মোক ইনষ্টাত মেছেজ দিছিলে চ' মই চিনাকি কৰাই দিছোঁ নামটো কৈ দিবা মোৰ নাম শ্ৰী প্ৰকাশ কুজুৰ আৰু এজন আছে লগতে নামটো কৈ দিবা হেল্ল' মোৰ নাম অৰ্জুন ৰাও চ' তেখেতসকলে মানে মেছেজ দিছিলে যে লগ কৰিবলৈ বিচাৰিছে চ' আহিলে ইয়াত লগ পালোঁ আৰু চেনেলৰ নামটো কৈ দিয়া মোৰ চেনেলৰ নাম হ'ল প্ৰকাশ কুজুৰ ব্লগ নতুনকৈ খুলিছোঁ মানে ইমান আইডিয়া নাই কেনেকৈ কৰে কি নাই চব দাদাহঁতৰ পৰা চাই পিনে শিকিছোঁ আৰু নেক্সট লেভেল টিমটো ক'ব নালাগে আৰু মোৰ একো ক'বলৈ বৰ্ডে নাই কি ক'ম কি নাই ভাবি আহিছিলোঁ বহুত কিবা কিবি ক'ম বুলি কিন্তু একো নাই লগ পালোঁ ভাল লাগিছে যে আহিছা আগৰ যিজন আমাৰ মানে পুৰণা ভান্তে আছিলে পুৰণা ভান্তেৰ সমাধি সেই ঠাইত বনাই আছে চ' এই কাম চলি আছে এইপিনে সমাধি মানে তাতে মানে তেখেতক হেৰি কৰিছিলে আৰু এতিয়া তেখেতৰ মানে ষ্টুডেণ্টজন যিজন ছেকেণ্ড ভান্তে এতিয়া আছে ইয়াত আৰু আপোনালোকে যেনেকৈ ভিডিঅ'ত দেখা পালেই যে মোক পাথৰ দিলে আৰু আশীৰ্বাদ দিলে আৰু আমাৰ নেক্সট লেভেল টিমৰ কথাও ক'লে বিকাশ চেত্ৰীৰ কথা কৈছে ডিম্পু বৰুৱাৰ কথা কৈছে ভাল লাগে তেনেকুৱা যেতিয়া আপোনালোকক এজন মানুহে চিনি পায় আৰু মৰমখিনি দিয়ে আৰু আপোনাৰ কথাখিনি কয় চ' সেইখিনি বহুত ডাঙৰ মানে সঁচা কথাত ক'বলৈ গ'লে আৰু ইয়াত মানে ইমান কমেডিয়ান আছে কুকুৰখিনি মানে প্ৰায় এতিয়া 60-70টামান আছে চ' ওলাওঁ ইয়াৰ পৰা আৰু এতিয়া যাওঁ প্ৰায় আপোনাৰ 1টা বাজিব হ'ল দিনটো একো খোৱা নাই চ' কিবা এটা খাই লওঁগৈ ওলাই আহিলোঁ আহি আৰু এতিয়া যাওঁ অকণমান দেখুৱালোঁ গোটেইখিনি ভিতৰৰ পৰিৱেশখিনি ধুনীয়া আৰু এতিয়া অকণমান কিবা এটা খাব লাগে আৰু আজি আমাৰ লগত দাদা আহিছে নাথদা তেখেতৰ ঘৰখন নগাঁও ৰহা তেখেতে আজি আমাক মাৰ্কেটতে থাকে আৰু তেখেতৰ নিজৰ ব্যৱসায় আছে ইয়াতে আৰু 20 বছৰ হ'ল ন 20 বছৰ গেষ্ট হাউচ আছে খোৱা মেলাৰ ব্যৱস্থা আছে যথেষ্ট মানে গাঁৱৰ মানুহো আহি পেলাই দি যায় কিবা এটা আৰু দিলেই হ'ল এনেকুৱা এখন ল'ম বুলি ভাবিছোঁ কেনেকুৱা পাইছে জনা ভাল লাগিছে যদি কওক কমেণ্ট কৰি দিল से ओपन सब जगह दिल से আছে য'তে নহওক দিল से ओपन দিল সেটো এতিয়া কি বুলি কয় এইটো কি হৈ গৈছে ট্ৰেডমাৰ্ক হৈ গৈছে খাই লওঁ ভাত আজি নিৰামিষ খানা খাম আজি নিৰামিষ এইপিনে আছে চব ভাত পানী খালোঁ খাই এতিয়া আমাৰ থকা লজখন এইখন হ'ল একচুৱেলি চ' এতিয়া অকণমান গৈ আৰাম কৰোঁ মানুহে জীৱনত চব বস্তু ৰখ ল'ব লাগে গাড়ীটো ঘূৰিব লাগে বাইকতো ঘূৰিব লাগে ৰিক্সাটো ঘূৰিব লাগে বেটেৰী ৰিক্সাটো ঘূৰিব লাগে তো মোৰ লাইফটো সেই তেনেকুৱা হ'ল মানে মই চবতে ঘূৰোঁ আৰু এনজয় কৰোঁ লাইফটো চ' এতিয়া আমি বেটেৰী ৰিক্সাত আহিলোঁ ধুনীয়াকৈ একদম মজা লৈ বাইকত যেতিয়া টাইম হ'ব বাইকত ঘূৰিম আৰু এতিয়া যাওঁ লজৰ ভিতৰত গৈ অকণমান আৰাম কৰোঁ এইখন ধুনীয়া চব কি ধুনীয়াকৈ বনাই ৰাখিছে এইটো বস্তুটো একদম বেটৰ Next morning.
বৰ্তমান আছোঁ কেটেটং বুদ্ধিষ্ট মনেষ্ট্ৰী আৰু আজি ইয়াত অকণমান আহিছোঁ জেগাখিনি চাবলৈ ঘূৰিবৰ কাৰণে এইপিনে আপোনালোকক দেখুৱাই দি আছোঁ চাওক এয়া হ'ল কেটেটঙৰ আৰু এই কেটেটং ক'ত আছে আপোনালোকে জানে যদি এবাৰ নিশ্চয় কমেণ্ট কৰি জনাওক ওপৰৰ কাঠৰ ফ্ৰেম মানে এই ফ্ৰেমটো যিটো ধুনীয়া জেগা একদম শান্তি বেছি ভিৰ ভাৰ নাই একদম ৰিলেক্স আৰু ইয়াত আহি পেলাই একদম ৰিলেক্স হ'ব পাৰে চ' আৰু এতিয়া সেই আপুনি আহিছোঁ জীৱন অকণমান ইয়াত চাই আৰু আমি এতিয়া যাম ঘৰলৈ যথেষ্ট গৰম বহুত গৰম লাগিছে চ' ভিডিঅ'বোৰ চাব কেনেকুৱা পাইছে জনাব আৰু যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰি দিব আৰু বিশেষ বেছি দীঘল নকৰোঁ যদি আপোনালোকে নতুন ছাবস্ক্ৰাইব কৰি ল'ব গৈ ফাইনেলি আজি আমাৰ লাষ্ট দিন আৰু আজি এতিয়া মাৰ্ঘেৰিটাৰ পৰা ওলাওঁ আৰু আছোঁ মাৰ্ঘেৰিটা ৰেলৱে ষ্টেচনত এইপিনে ট্ৰেইনৰ কাৰণে ৰৈ আছোঁ আমাৰ ট্ৰেইন আহিব 3:38 মানে 3:38ত গোটেইখিনি আপোনালোকে দেখুৱালোঁ ধুনীয়া এটা টাইম স্পেণ্ড কৰিলোঁ মাৰ্ঘেৰিটা আপাৰ আছামত আৰু নাহৰকটীয়াত কেনেকুৱা পালে ব্লগখিনি চাই জনাব নিশ্চয় এতিয়া ট্ৰেইন আহিব ট্ৰেইনত যাওঁ আৰু উঠোঁ এইপিনে আমাৰ ষ্টেচনৰ মাৰ্ঘেৰিটাৰ এটা পুৰণি যায় আৰু অকণমান ডাৱৰ আছে ওপৰত অকণমান নাই দেই বেছি ডাৱৰ নাই নেক্সট আমাৰ ডেষ্টিনেশ্যন হ'ব গুৱাহাটী কাইলৈ ৰাতিপুৱা পামগৈ 5টা বজাত চ' ইমানেই আছিলে ব্লগটোত ইনফৰ্মেশ্যন ল'বলৈ বিচাৰিছে নিশ্চয় কমেণ্ট কৰক আৰু কেনেকুৱা পালে জনাব নিশ্চয় চ' ব্লগটো ইয়াতে সামৰোঁ আৰু লগ পাম নতুন এটা ঠাইত নতুন এটা আকৌ পাহৰি গ'লোঁ যিসকলে আজি ফাৰ্ষ্ট টাইম চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে নতুন নতুন ভিডিঅ' দিলে আপোনালোকে তাৰ ন'টিফিকেশ্যন পাই যায় চ' আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় অসম এটা খাওঁগৈ ব'লক আপোনালোককো খুৱাম খানা